পৰিব বিচাৰছো ৰাজ্যৰ কেবাটাও প্ৰান্তৰ পৰা ধাৰাবাহিকভাৱে দুৰ্ঘটনাৰ খবৰ আহিছে আৰু শেহতীয়াকৈ পুনৰ চামগুৰিত এটা ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হোৱাৰ খবৰ আমাৰ হাতত আহি পৰিছে এটা ভয়ংকৰ দুৰ্ঘটনা জোকাৰি গৈছে চামগুৰি আৰু সবিশেষ এই মুহূৰ্তত লৈ আহিছো চামগুৰিত সংঘটিত হৈছে এটা ভয়ংকৰ পথ দুৰ্ঘটনা তীব্ৰবেগী ট্ৰাকে মহতিয়ালে চাইকেল আৰোহী তীব্ৰবেগী ট্ৰাকৰ খুন্দাত চাইকেল আৰোহী খুন্দামাৰ এখন তীব্ৰবেগী ট্ৰাকে থিতালে নিহত হৈছে এজন যুৱক যুৱকজনৰ তথ্য আমি ইতিমধ্যে উল্লেখ কৰিব বিচাৰিছোঁ থিতালে নিহত হৈছে চাইকেল আৰোহী পিতুষ দাস নামৰ যুৱকজন দুৰ্ঘটনা সংঘটিত কৰিয়ে ঘটনাস্থলীৰ পৰা পলায়ন কৰে ট্ৰাকখন এখন ট্ৰাকে খুন্দা মাৰে এজন চাইকেল আৰোহীক আৰু চাইকেল আৰোহী যুৱকজনৰ ঘৰ চামগুৰিত বুলি জানিব পৰা গৈছে চামগুৰি আৰক্ষী উপস্থিত হৈ উদ্ধাৰ কৰিছে যুৱকজনৰ মৃতদেহ চাইকেল আৰোহী এজন যুৱকক খুন্দা মাৰে এখন তীব্ৰবেগী ট্ৰাকে চামগুৰিৰ ৰঙাগোৰাত চাঞ্চল্যকৰ ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে চামগুৰি ৰঙাগোৰাতে সংঘটিত হৈছে ভয়ংকৰ দুৰ্ঘটনা য'ত এজন যুৱকৰ মৃত্যু হৈছে আৰু ঠিকাতে এজন যুৱকৰ মৃত্যু হোৱাৰ পাছতে সমগ্ৰ অঞ্চলটোৰে শোকৰ চাপ পৰিছে নিহত যুৱকজনৰ ঘৰ চামগুৰিৰ কনুৱা মাৰিত বুলিও জানিব পৰা গৈছে চামগুৰি ৰঙাগোৰাত এটা ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে আৰু কনুৱা মাৰি এজন যুৱকৰ মৃত্যু হৈছে দুৰ্ঘটনা তেওঁ চাইকেল লৈ গৈ আছিল আৰু সেই সময়তে পাছফালৰ পৰা খুন্দা মাৰে এখন ট্ৰাকে তীব্ৰগতিত ট্ৰাকে বহতিয়াই লৈ যায় যুৱকজনক তেওঁৰ নাম পিতুষ দাস বুলি জানিব পৰা গৈছে যুৱকজনৰ মৃত্যুক কেন্দ্ৰ কৰি সমগ্ৰ অঞ্চলটোৰ শোকৰ চাপ পৰিছে খবৰ অনুসৰি দুৰ্ঘটনা সংঘটিত কৰিয়ে ট্ৰাকখন পলায়ন কৰে আৰু ঘটনাস্থলীত আৰক্ষী উপস্থিত হৈ যুৱকজনৰ মৃতদেহ উদ্ধাৰ কৰিছে আৰু সমগ্ৰ ঘটনাৰ তদন্ত আৰম্ভ কৰিছে আমি শেষ খবৰ জনাইছোঁ এটা ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে ৰাজ্যৰ কেইবাটাও প্ৰান্তৰ পৰা আজি এটাৰ পিছত আন এটা দুৰ্ঘটনাৰ খবৰ অহা পৰিলক্ষিত হৈছে শেহতীয়াকৈ চামগুৰিৰ পৰাই দুৰ্ঘটনাৰ খবৰ আহিছে চামগুৰি ৰঙাগোৰাত এটা ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে আৰু দুৰ্ঘটনাত এজন যুৱকৰ মৃত্যু হৈছে আৰু যুৱকজনৰ ঘৰ চামগুৰিৰ কন্দুৱামাৰী তীব্ৰগতিত ট্ৰাকে মহতিয়াই লৈ যায় চাইকেল আৰোহী যুৱকজনক যুৱকজনৰ নাম আমি ইতিমধ্যে উল্লেখ কৰিছোঁ চামগুৰি কন্দুৱামাৰী যুৱকজনৰ মৃত্যুৰ পাছতে সমগ্ৰ অঞ্চলটোৰ শোকৰ চাপ পৰিছে পিতুষ দাস নামৰ এই যুৱকজনৰ মৃত্যু হৈছে ভয়ংকৰ দুৰ্ঘটনা